পূব মহচৰ সুইট ফ্লাৱাৰ মডেল স্কুলৰ 17 সংখ্যক বিদ্যালয় সপ্তাহৰ শুভাৰম্ভ। চাৰিদিনীয়াকৈ আয়োজিত অধিৱেশনৰ প্ৰথম দিনা পতাকা উত্তোলন কৰি অসমীয়া স্বাভিমান, মুকলি বিহু আৰু বাৰে বৰণীয়া সাংস্কৃতিক শোভাযাত্ৰাৰে বাৰ্ষিক অধিৱেশনখনেই শুভাৰম্ভ কৰা হয়। বিদ্যালয়ৰ পৰিচালনা সমিতিৰ সভাপতি আজমল হকৰ লগতে পৰিচালন সঞ্চালক শ্বেখ ছাদিদুল হক, অধ্যক্ষ আমিৰ হামজা আৰু শিক্ষক মণ্ডলীৰ সহযোগত কাছুমাৰা আৰক্ষী থানাৰ আৰক্ষীয়ে সাংস্কৃতিক শোভাযাত্ৰাৰ শুভাৰম্ভ কৰে। ছাত্ৰ ছাত্ৰীসকলে বিভিন্ন জাতি জনগোষ্ঠীয় সাজপাৰ পৰিধান কৰি এক উখল মাখল পৰিৱেশৰ মাজেৰে বাৰে বৰণীয়া সাংস্কৃতিক শোভাযাত্ৰা উলিয়ায়। শোভাযাত্ৰা অনুষ্ঠানত অংশগ্ৰহণ কৰা আৰক্ষী লোকৰ লগতে সংবাদকৰ্মীকো সম্বৰ্ধনা জনায়। উল্লেখযোগ্য যে সাংস্কৃতিক শোভাযাত্ৰাৰ প্ৰাক্ষণত বিদ্যালয় পৰিচালনা সমিতিৰ সভাপতি আজমল হক আৰু সহকাৰী অধ্যক্ষ ৰোজনাৰা বেগমে বৃক্ষৰোপণ কৰে। 4 নৱেম্বৰৰ পৰা 7 নৱেম্বৰলৈ আয়োজন কৰা বিদ্যালয় সপ্তাহৰ অন্তিম দিনৰ মুকলি সভাত চেঙা সমষ্টিৰ বিধায়ক আশৰাফুল হুছেইন আৰু প্ৰাক্তন মন্ত্ৰী চকুৰ আলী আহমেদ উপস্থিত থাকিব। তদুপৰি সিদিনা আমন্ত্ৰিত শিল্পীৰে সাংস্কৃতিক সন্ধিয়া অনুষ্ঠিত কৰিব বুলি পৰিচালনা সমিতিয়ে জানিবলৈ দিয়ে। অধিৱেশনৰ প্ৰতিটো কাৰ্যসূচীত ছাত্ৰ ছাত্ৰী, অভিভাৱক, অভিভাৱিকাৰ লগতে অঞ্চলবাসী ৰাইজৰ সৰ্বতোপ্ৰকাৰৰ সহায় সহযোগিতা কামনা কৰিছে বিদ্যালয় কৰ্তৃপক্ষই। সুইট ফ্লাৱাৰ মডেল স্কুলৰ 17 সংখ্যক বাৰ্ষিক অধিৱেশন চাৰিদিনীয়া কাৰ্যসূচীৰে যোজা কৰিছোঁ। আজি আমাৰ কাৰ্যসূচীৰ মতে প্ৰথম কাৰ্যসূচী আছিল সমাজসেৱা আৰু দ্বিতীয় কাৰ্যসূচী আছিল পতাকা উত্তোলন। এই পতাকা উত্তোলনত আমি ইতিমধ্যে সমাপ্ত কৰিছোঁ আৰু আমি তাৰপিছতে আছিল আমাৰ শোভাযাত্ৰা। এই শোভাযাত্ৰাত প্ৰথমে আমি মুকলি বিহুৰে আৰম্ভ কৰিছিলোঁ মুকলি। তাৰপিছতে শোভাযাত্ৰা পিছত আমাৰ আজিৰ কাৰ্যসূচীমতে আছে খেলা ধূলা তাৰপিছতেই আমাৰ আজিৰ কাৰ্যসূচী সমাপ্ত হ'ব। 5, 6, 7 কাৰ্য এই তিনিদিনীয়া কাৰ্যসূচীত বিভিন্ন খেল ধেমালি, কুইজ প্ৰতিক্ৰিয়া, তৰ্ক প্ৰতিযোগিতা আদিৰে আমি কাৰ্যসূচী পালন কৰিম। অৱশেষত 7 তাৰিখে আমাৰ মুকলি সভা। এই মুকলি সভাত মুখ্য অতিথি হিচাপে আমাৰ চেঙা সমষ্টিৰ বিধায়ক আশৰাফুল হোছেইনক মুখ্য অতিথি হিচাপে আহি সভাত উপস্থিত হ'ব আৰু বিশিষ্ট অতিথি হিচাপে আমাৰ চেঙা সমষ্টিৰ প্ৰাক্তন বিধায়ক তথা অসমৰ প্ৰাক্তন মন্ত্ৰী তেখেতেও আহিব বুলি আমাক কথা দিছে। আৰু সেই মুকলি সভাৰ পিছতেই আমাৰ আমি ভৱানীপুৰৰ অংকুৰ নন্দন গায়ক হিচাপে আমি আমাৰ ইয়াত আহিব আৰু সেয়ে আমি ছাত্ৰ ছাত্ৰী তথা সকলো ৰাইজৰ সহায় সহযোগিতা কামনা কৰিছোঁ। 2006 চনত আমাৰ এইখন গাঁৱৰ মুৰব্বী জহুৰুদ্দিন চাহাবৰ নেতৃত্বত স্থাপন কৰা হৈছিল। আজি 17 বছৰ, আজি 17তম বাৰ্ষিক অধিৱেশনৰ বৃক্ষৰোপণ কাৰ্যসূচীত মই বৃক্ষৰোপণ কৰিলোঁ। মোৰ লগতে এইখন বিদ্যালয়ৰ অধ্যক্ষা মহোদয়াও এটা বৃক্ষৰোপণ কৰিলে। আজি 5 বছৰ বয়সৰ বৃক্ষ দুটা আমি ৰোপণ কৰি মোৰ ব্যক্তিগতভাৱে যথেষ্ট সন্তুষ্টি প্ৰকাশ কৰিছোঁ। ইয়াৰ লগতে এইখন অনুষ্ঠানৰ 4দিনীয়া কাৰ্যসূচীৰ আজি ইতিমধ্যে 3টা কাৰ্যসূচী পাৰ হৈ গ'ল। বাকী যিখিনি কাৰ্যসূচী আছে সেই কাৰ্যসূচীসমূহত সমূহ ছাত্ৰ ছাত্ৰী, শিক্ষক শিক্ষয়িত্ৰী আৰু পিতৃ মাতৃসকলৰ সহানুভূতি আৰু সহায় সহযোগিতা কামনা কৰি মই মোৰ এইখিনিতে মই
ব্যুরো রিপোর্ট অসম টুডে।